নমস্কাৰ পুনৰবাৰ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ এই মহাবিদ্যালয়ৰ পৰা। এই মহাবিদ্যালয়ত আজি দুটা বছৰ পাৰ কৰিলোঁ, কিন্তু আজিলৈকে এই ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসৰ আদৰণি সভাত উপস্থিত হোৱা নাছিলোঁ। কিন্তু আজি গ্ৰহ নক্ষত্ৰ দিন বাৰ সকলো মিলি এই নৱাগত আদৰণি সভাত উপস্থিত থাকিবলৈ আহি আছোঁ। মোৰ কিন্তু এয়া প্ৰথম অভিজ্ঞতা দেই। প্ৰথমে গৈয়ে দেখিছোঁ তেওঁলোকৰ সুন্দৰ এটা ডেকোৰেশ্যন, য'ত নেকি লিখা আছে 2023 হোষ্টেল ফেচাৰ্ছ DCC অৰ্থাৎ ধেমাজি কমাৰ্চ কলেজ। দেখিয়েই আপ্লুত হ'লোঁ। অনুষ্ঠানৰ ভিতৰলৈ সোমাই গৈ দেখোঁ মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষৰ লগতে অসমীয়া বিভাগৰ চৰ্দাৰ অধ্যাপিকাসকল আৰু বহুকেইটা বিভাগীয় চৰ্দাৰ অধ্যাপক অধ্যাপিকাসকল উপস্থিত আছে। এইফালে আকৌ আমাৰ ডিপাৰ্টমেণ্টৰ ভণ্টি কেইগৰাকী মানুহ বহি আছে, তেওঁলোকে হেনো আজি আলহী। ইফালে আকৌ অনুষ্ঠানৰ এটা অনুষ্ঠান এটা সমবেত সংগীতেৰে আৰম্ভ কৰিলে। এটা কথা কিন্তু নকলে নহ'ব দেই, মঞ্চখন কিন্তু সুন্দৰকৈ সজাই তুলিছে। কলপটীয়া মেখেলা চাদৰ পৰিধান কৰা কেইগৰাকী হেনো নৱাগত, একেবাৰে ছিম্পল, দেখিবলৈ কিন্তু বেয়া লগা নাই। কিন্তু ইয়াৰ মাজতে আকৌ নৱাগত হিচাপে আমাৰ ভণ্টিও আছে। এইফালে আকৌ আমাৰ পুৰণিসকল, সকলোৱে বেলেগ বেলেগ সাজপাৰ পৰিধান কৰিছে। কোনোবাই পিন্ধিছে যদি ৰঙা, কোনোবাই পিন্ধিছে যদি পিন্ধিছে আকৌ নীলা, তেওঁলোকৰ হেনো সেয়া ছাত্ৰী নিবাসৰ নিয়ম। আনফালে এই অনুষ্ঠানত আমাৰ ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মহোদয়ে সুন্দৰকৈ এটা বক্তব্য ৰাখিছে। ইয়াৰ পাছতে আকৌ তেওঁলোকে পাছৰ কাৰ্যসূচীলৈ আগবাঢ়িছে, অৰ্থাৎ নৱাগতসকলক এগছি বন্তি জ্বলাই আদৰণি জনাইছে। আদৰণি জনাইছেহে জনাইছে, কপালত কিন্তু প্ৰায় এবিঘামান মাটিৰ এটা সেন্দুৰৰ ফুটো দিছে। তেওঁলোকৰ হেনো সেইটো নিয়ম। যি কি নহওক, আজি কিন্তু সঁচাই বহুতেই বেছি ভাল লাগিছে, কিছুমান নজনা কথাও জানিছোঁ। তেওঁলোকৰ ডিচিপ্লিনটো কিন্তু মানিব লাগিব দেই, বেশ সুন্দৰ লাগিছে। ইয়াৰ পাছতে সকলোৱে নিজে নিজৰ পৰিচয় দাঙি ধৰিছে, সকলো নিজৰ নিজৰ প্ৰতিভা প্ৰদৰ্শনো কৰিছে। নমস্কাৰ, আজি এই সভাৰ অধ্যক্ষ মহোদয় তথা চৰ্দাৰ শিক্ষাগুৰুসকল, লগতে মৰমৰ দাদা বাইদেউ, বন্ধু বান্ধৱী, ভাইটি ভণ্টীসকল, মোৰ নাম মীনাক্ষী কাকতি। মোৰ ঘৰ বৰদলনি কমলপুৰত। মই বৰগাঁও তিনিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ উত্তীৰ্ণ হৈ বৰ্তমান ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ কলা শাখাৰ প্ৰথম সাম্ৰাহিকত নামভৰ্তি কৰিছোঁ। মোৰ উচ্চমান বিষয় হৈছে ৰাজনীতি বিজ্ঞান।
লগতে মই এখন মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসৰ আলাসী মই পঢ়া শুনাৰ উপৰিও খেলি ভাল পাওঁ ধন্যবাদ কিন্তু সকলোৰে নিজস্ব এটা প্ৰতিভা নথকা নহয় সকলোৰে এটা নিজস্ব প্ৰতিভা আছে এনেদৰে এখন সুন্দৰ সভা চলি থকাৰ মাজতে এক নহ'বলগীয়া ঘটনা অৰ্থাৎ এক নহ'বলগীয়া পৰিস্থিতি সন্মুখীন হ'লোঁ সেইকাৰণে ভিডিঅ'টো সম্পূৰ্ণ কৰিবই নোৱাৰিলোঁ আধাখনীয়াতে ৰৈ গ'ল ইমানলৈকে যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰিব আৰু কি কাৰণে মই আজি ভিডিঅ'টো আধাখনীয়া হ'ল আপোনালোকক সেই বিষয়ে এইটো ভিডিঅ'ত মই আজি আপোনালোকক নকওঁ গতিকে আপোনালোকে নেক্সট ভিডিঅ'লৈ আশাৰে বাট চাব বুলি আশা কৰিলোঁ সুন্দৰকৈ আপোনালোকে ছাপোৰ্ট কৰিব বুলিও আশা কৰিলোঁ আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতি আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ জয় অসম হাঁহি থাকক সুখত থাকক ধন্যবাদ